ভাই বোনসকল, আপোনালোকৰ খবৰ নিশ্চয় ভাল আৰু ময়ো আছোঁ দিয়াই তেনেই, আৰু মোৰো ভালা। আৰু আজি ভিডিঅ'টো বহুত দিনৰ মূৰত মই দিব লৈছোঁ মোৰ ইউটিউব চেনেলত, কৰে 2-3 মাহ মানে হৈছে। আৰু এতিয়া যোনটো ভিডিঅ' দিম সেইটো ভিডিঅ' 2 মাহমান আগতে কৰি থোৱা, অৰ্থাৎ এই মে' মাহৰ মাজভাগত 14-15 মে' এনেকুৱা এটা কৰি থোৱা। এই বহাগী বিদায় আছিলে এতিয়া, এই মাতংলা টিম্পুটা আহিছিল, তাৰপিছত জুবিনদাও আহিছিল, আৰু তেতিয়া কৰা এইটো যোনটো ভিডিঅ' আজি দিব লৈছোঁ সেইটো ডিম্পুটা আহিছিল তেতিয়া, আৰু তেতিয়া কৰিছিলোঁ। টংলাৰ শোভাযাত্ৰা হৈছিল আমাৰ ইয়াত, তেতিয়া কৰা এইটো ভিডিঅ'। আৰু কিবা কাৰণত মই তাৰমানে মোবাইলতে ভিডিঅ'কেইটা তাৰমানে চলা নাছিল, আৰু গতিকে ইডিট কৰিব সময় হোৱা নাই, বা সেইটা ভিডিঅ'টো তাৰমানে পাওঁতে অলপ কিবা হ'ল, গতিকে ভিডিঅ'টো আজি ইডিট কৰি পেলাই আপোনালোকৰ মাজত দিম বুলি ভাবিছোঁ। আৰু আশা কৰোঁ আপোনালোকে চাব, আৰু চাই ভাল পাব, লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। বহুত দিনৰ মূৰত ভিডিঅ' দিছোঁ আপোনালোকে। এতিয়া শোভাযাত্ৰালৈ যাবলৈ সকলোবোৰ সাজু হৈছে। এই শোভাযাত্ৰাত বিভিন্ন ধৰণৰ জনজাতিয়ে নিজৰ নিজৰ সাজ পোছাক পিন্ধি লৈ এই শোভাযাত্ৰা অন্তৰ্ভুক্ত হৈছে বা অংশগ্ৰহণ কৰিছে। ইয়াত টংলা অঞ্চলৰ সকলো জনজাতিৰ লোকসকল ইয়াত আছে। টংলা অঞ্চলৰ শিক্ষানুষ্ঠানসকলৰ পৰাও ইয়াত নিজৰ নিজৰ পোছাক পিন্ধি ছাত্ৰ ছাত্ৰীসকল আহিছে নিজৰ নিজৰ কৃষ্টি সংস্কৃতি উপস্থাপন কৰিবলৈ। নমস্কার বাবা, নমস্কার। নমস্কার নমস্কার, ইগলা ধরছি। Thank you.
Tequila.